গুজৰাটৰ জামনগৰত এক মাৰ্চৰ পৰা তিনি মাৰ্চলৈ অনুষ্ঠিত হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেন মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহৰ অনুষ্ঠান বহু শীৰ্ষস্থানীয় চেলিব্ৰিটিয়ে ভিৰ কৰিব অনুষ্ঠানত ৰিহানা আৰু যাদুকৰ ডেভিড লেইনকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীসকলে বিবাহৰ পূৰ্বে অনুষ্ঠিত হ'বলগীয়া উৎসৱত অনুষ্ঠান পৰিৱেশন কৰিবলৈ সাজু হৈছে অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিত সিং অজয় অতুল আৰু দিলজিত দোচান্স তদুপৰি বলিউডৰ নামী দামী তাৰকা ব্যৱসায়িক ক্ষেত্ৰৰ ৰথী মহাৰথীসকলো উপস্থিত থাকিব প্ৰাগ বিবাহৰ অনুষ্ঠানত এই অনুষ্ঠানৰ পূৰ্বে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে কিছু আমন্ত্ৰিত অতিথিৰ পৰম্পৰাগত পোচাকৰ সৈতে ফটো তৈয়াৰ কৰিছে যিবোৰ দেখিবলৈ খুবেই আকৰ্ষণীয় যেতিয়া একেলগে এইসকল তাৰকাই গ্ৰেণ্ড অনুষ্ঠানত অংশগ্ৰহণ কৰিব কেনে চাক জমকতাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হ'ব এইবাৰ চাও আহক কৃত্ৰিম বুদ্ধিমত্তাৰ জৰিয়তে প্ৰস্তুত কৰা অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহৰ অনুষ্ঠানত উপস্থিত থাকিবলগীয়া একাংশ অতিথিৰ ফটো আৰু প্ৰথমখন ফটো ক'লা পোছাকত ধৰা দিলে মানুহীয়ে জামনগৰত উপস্থিত হোৱাৰ পিছতেই ভাইৰেল নায়িকা ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ মুকেশ আম্বানীৰ সৰু পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যাৰ ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহৰ অনুষ্ঠান অনুষ্ঠিত হ'ব গুজৰাটৰ জামনগৰত ইয়াৰ এক তাৰকা ঘোষিত অনুষ্ঠান হ'ব য'ত বহুতো চেলিব্ৰিটিয়ে অংশগ্ৰহণ কৰিব যাৰ বহুতেই ইতিমধ্যে চহৰখনত উপস্থিত হ'বলৈ আৰম্ভ কৰিছে বুধবাৰে জামনগৰত উপস্থিত হোৱাৰ লগে লগে পপৰাজ্যীৰ কেমেৰাত ধৰা পৰে মানুহী চিল্লাৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এটা ভিডিঅ' য'ত অভিনেত্ৰীগৰাকী ক'লা পোছাকত প'ষ্ট মেচিং পেণ্ট আৰু বুটৰ সৈতে ক'লা টপ পিন্ধিছিল মানসিক খোলা চুলিৰে আকৰ্ষণীয় দেখা গৈছে ভিডিঅ'টো সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে অনুষ্ঠানটোত অজয় দেৱগণ কাজল চেফ আলী খান ৰণবীৰ সিং দীপিকা পাটুকন ৰণবীৰ কাপুৰ আলিয়া ভট বিকি কৌশল কেট্ৰিনা কেফ কাৰণ জোহাৰ বৰুণ ধাৱান সিদ্ধাৰ্থ মলহোত্ৰা শ্ৰদ্ধা কাপুৰ আৰু কৰিষ্পা কাপুৰ উপস্থিত থাকিব শাংখী পাণ্ডে বণী কাপুৰ আৰু অনিল কাপুৰো তেওঁলোকৰ পৰিয়ালৰ সৈতে অনুষ্ঠানটোত উপস্থিত থাকিব মাধুৰী দীক্ষিতে তেওঁৰ স্বামী ডঃ শ্ৰীৰাম নেনেৰ সৈতে প্ৰাগ বিবাহৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব আদিত্য চোপ্ৰা আৰু ৰাণী চোপ্ৰাও উপস্থিত থাকিব জামনগৰত কেনেকুৱা লাগিব ক্ৰিকেটাৰ এম এছ ধোনীক এ আইৰ অৰ্থাৎ কৃত্ৰিম বুদ্ধিমত্তাৰ জৰিয়তে অনুমান কৰাৰ চেষ্টা কৰিছিল যেতিয়া ব্যৱসায় খেল ৰাজনীতি আৰু মনোৰঞ্জন জগতৰ ৰথী মহাৰথীসকল ভাৰতীয় পোচাক পিন্ধি প্ৰাক বিবাহ অনুষ্ঠানত উপস্থিত থাকিব তেতিয়া পৰিৱেশটো কেনেকুৱা লাগিব তাৰে কিছু দৃশ্য এয়া এম এছ ধোনী আৰু ক্ৰিকেটাৰ এম এছ ধোনীক সেই দিনটোত কেনেকুৱা লাগিব তাৰে কিছু আভাস দিবলৈ চেষ্টা কৰা হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সহায়ত এম এছ ধোনক সেই নিৰ্দিষ্ট দিনটোত কেনেকুৱা লাগিব তাৰে এক ছবি ইফালে ইভাংকা ট্ৰাম্পৰ লেহেংগা চলি লোক এয়া হৈছে এভাংকা ট্ৰাম্প আৰু তেওঁৰ ফটো প্ৰস্তুত কৰাৰ এই কামাণ্ড পোৱাৰ লগে লগে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে তেওঁক নীলা ৰঙৰ এই সুন্দৰ লেহেংগা চলি চিটত প্ৰস্তুত কৰি দেখুৱাইছে আৰু সুন্দৰ লাগিছে আৰু এয়া হৈছে কৃত্ৰিম বুদ্ধিমতাৰ কাম এভাংকা ট্ৰাম্প যেতিয়া আহিব তেওঁকো কেনেকুৱা লাগিব তাৰেই কিছু আভাস ইয়াত দেখুওৱা হৈছে ইফালে ক্ৰিপছ হোৱাইট বন্ধ ডিঙিৰ জেকেটত আমিৰ খান এয়া আমিৰ খানক যেতিয়া ভাৰতীয় পোচাকত এটা দেখুওৱাৰ প্ৰম এ আইক দিয়া হৈছিল তেতিয়া তেওঁক এই সোণালী কাম কৰা ক্ৰিষ্ট হোৱাইট বন্ধ ডিঙিৰ জেকেট আৰু পায়জামাত দেখুওৱা হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কাম আনফালে অমিতাভ বচ্চনৰ নীলা চেৰৱানী লোক বলিউড ছুপাৰষ্টাৰ অমিতাভ বচ্চনক এ আই নীলা শ্বেৰৱানীত এইদৰে দেখুৱাইছে আৰু সেই নিৰ্দিষ্ট দিনটোতো অমিতাভ বচ্চন হয়তো এনেধৰণেই যাব আৰু অমিতাভ বচ্চনক কেনেকুৱা লাগিব তাৰ পূৰ্ণ আভাস বা পূৰ্ব আভাস ইফালে অভিষেক ঐশ্বৰ্যৰ ৰয়েল টাচ ইণ্ডিয়ান লুক যেতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চক পৰম্পৰাগত পোছাকত অভিষেক বচ্চন আৰু ঐশ্বৰ্য ৰায় বচ্চনৰ এখন ছবি সৃষ্টি কৰিবলৈ কোৱা হৈছিল তেতিয়া ওলাই অহা ফলাফলত দম্পতিহালক একেবাৰে ৰাজকীয় দেখা গৈছিল এই ছবিখন হোৱাইট বেচ আৰু গল্ডেন এম্ব্ৰইডাৰী কাপোৰত অতি আশ্চৰ্যজনক আৰু সুন্দৰ ৰূপত প্ৰস্ফুটিত হৈ পৰিছে আনফালে ভূটানৰ ৰজা আৰু তেওঁৰ পত্নীৰ দেশী লোক এ আইৰ এয়া ভূটানৰ ৰজা আৰু তেওঁৰ পত্নী সম্পূৰ্ণৰূপে দেশীয় এক লোকত তেওঁলোকক দেখিবলৈ পোৱা গৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সহায়ত এ আইক ভূটানৰ নীপতি জিকমে খেশৰ নামগিয়াল ৱাংছুক আৰু তেওঁৰ পত্নীৰ ফটো বনোৱাৰ নিৰ্দেশ দিয়া হৈছিল তেতিয়া তেওঁক ৰঙা আৰু গল্ডেন ট'ন পোছাকত প্ৰস্তুত কৰে লগতে ফটোত পাগুৰিৰ পৰা ফুট লৈ আৰু আন পৰম্পৰাগত গহনাও সংলগ্ন কৰা হৈছে আনফালে বিল গেট চক চাওক দেশীয় পোছাকত এয়া বিল গেইটছ আৰু তেওঁক দেশীয় পোচাকত আপুনি বিল গেইটছক হয়তো কেতিয়াও ইণ্ডিয়ান লোকত দেখা নাই কিন্তু এ আয়ে তেওঁকো ৰেড শ্বেৰৱানী আৰু লেয়াৰ্ড নেকপিচ পিন্ধাই একেবাৰে দেশীয় লোকত প্ৰস্তুত কৰি তুলিছে মাধুৰী দীক্ষিত মাধুৰীৰ ধক ধকাৰ লোক অভিনেত্ৰী মাধুৰী দীক্ষিতক এ আই প্লিটিত লেহেংগা ছেট আৰু সুন্দৰ নেকপিচ ছেটত ইমান সুন্দৰকৈ প্ৰস্তুত কৰিছে যে তেওঁৰ ঢক ঢক গাৰ্লৰ সেই নিক নেমৰ ন্যায়সংগত এটা ছবি বুলি আমি ইয়াক ক'ব পাৰোঁ সুন্দৰ ছবি সকলোৰে সন্মুখত এ আইয়ে দাঙি ধৰিছে মাৰ্ক জুকাৰবাৰ্গ মাৰ্ক জুকাৰবাৰ্গৰ পেষ্টেল কালাৰৰ ভাৰতীয় পোচাক মাৰ্ক জুকাৰবাৰ্গক সাধাৰণতে কেজুৱেলত দেখা যায় কিন্তু যেতিয়া এ আইয়ে তেওঁক ভাৰতীয় পোচাকত প্ৰস্তুত কৰিলে তেতিয়া তেওঁক পেষ্টেল কাপোৰত এইদৰে সাজু কৰি দেখুৱাইছে মানে এই বিয়াখনত যেতিয়া তেওঁ উপস্থিত থাকিব ঠিক এনেধৰণৰ পোচাকত তেওঁ থাকিব আৰু তাৰে এটা পূৰ্ব আভাস এ আইয়ে তুলি ধৰিছে ডিজাইনাৰ শ্বেৰৱানীত থালাইভা ৰজনীকান্তৰ ফটো প্ৰস্তুত কৰি এ আইয়ে তেওঁক বগা ৰঙৰ সোণালী এম্ব্ৰইডাৰীৰে সজোৱা চেৰৱানী আৰু কুৰ্তা পিন্ধোৱা দেখা গৈছে এয়া ৰজনীকান্ত ছুপাৰ ষ্টাৰ ৰজনজনীকান্ত আৰু তেওঁক এনেধৰণে এ আই প্ৰস্তুত কৰি তুলিছে অনন্ত আম্বানীৰ এই অনুষ্ঠানত তেওঁ যিদিনা উপস্থিত থাকিব ঠিক এনেধৰণৰ পোচাকতে তেওঁ উপস্থিত থাকিব আৰু তাৰে আগতীয়া আভাস ইয়াৰ দৰ্শকসকলৰ সন্মুখত হলিউডৰ পপষ্টাৰ ৰিহানাক দেখা গ'ল দেশীয় অৱতাৰত ৰিহানা আৰু এই পপষ্টাৰগৰাকীৰ সংগীতৰ লহৰত সকলো মজগুল হৈ থাকে তেওঁ কেনেধৰণে আহিব তাৰে এটা আভাস দিয়া হৈছে মাইক্ৰ' এম্বইডাৰীৰে সজোৱা চেৰৱানীত ৰোহিত শৰ্মা ক্ৰিকেটাৰ ৰোহিত শৰ্মা যদি একেবাৰে দেশীয় লোকত অনুষ্ঠানত উপস্থিত হয় তেতিয়া কেনেকুৱা লাগিব তাৰে এটা আভাস এই কল্পনাৰে কাম কৰি এ আইয়ে তেওঁৰ এই ফটো প্ৰস্তুত কৰিছে মাষ্টাৰ ব্লাষ্টাৰ শচীন টেণ্ডুলকাৰক এ আই বগা শ্বেৰৱানী লোকত প্ৰস্তুত কৰিছে এই ফটো একেবাৰে বাস্তৱ বা বাস্তৱ যেন লাগিছে একেবাৰে সুন্দৰ ৰূপত এই প্ৰস্তুত এই ছবিখন প্ৰস্তুত কৰিছে এ আই পৰম্পৰাগত কাপোৰৰ কথা ক'বলৈ গ'লে চলমান খানক প্ৰায়ে কুৰ্তা পাইজামাত দেখা যায় কিন্তু এ আইয়ে যেতিয়া তেওঁৰ ফটো প্ৰস্তুত কৰিলে তেওঁক এই সুন্দৰ শ্বেৰৱানীৰ সৈতে দেখুওৱা হৈছে আনফালে কিং খানক এইদৰে সজালে এ আইয়ে বলিউডৰ কিং খান শ্বাহৰুখ খানক বিয়াৰ কাৰ্যসূচীৰ বাবে ফিৰোজি ৰঙৰ এই পৰম্পৰাগত পোচাকত দেখুৱাইছে এ আইয়ে সুন্দৰ পিছাইক হয়তো কেতিয়াও দেখা নাই এই ৰূপত এই ৰূপত চাই লওক এবাৰ সুন্দৰ পিছাইক সুন্দৰ পিছাইক সাধাৰণতে ফৰ্মেল পোছাকত দেখা যায় কিন্তু এ আইয়ে তেওঁৰ ফটোত ভাৰতীয় সাজ পিন্ধাইছে এটা সুন্দৰ ৰূপ সেয়া মুঠতে উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ এতিয়া ব্যাপক আয়োজন চলিছে তাৰ মাজত এটা বিশেষ আয়োজন অন্ন সেৱা অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱাৰ আয়োজন কৰা হ'ল জামনগৰৰ ৰিলায়েন্স টাউনশ্বিপৰ সমীপৰ জাগৱাদ গাঁৱত ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ মুকেশ আম্বানী অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টকে ধৰি আম্বানী পৰিয়ালৰ অন্যান্য সদস্যই গাঁৱৰ মানুহক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰে বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগপতি পিতৃ বীৰেন মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টেও অন্ন সেৱাত অংশগ্ৰহণ কৰে একাৱন্ন হাজাৰ স্থানীয় বাসিন্দাক খাদ্য যোগান ধৰা হয় খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদন গাধৱীৰ লোকসংগীত উপভোগ কৰে পৰৱৰ্তী কেইবাদিনলৈ চলিব এই অন্নসেৱা কাৰ্যসূচী উল্লেখযোগ্য যে আম্বানী পৰিয়ালত অন্ন সেৱা এটা অতি পুৰণি পৰম্পৰা আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়তো অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাই গৈছিল